মই শ্রী রিম্পি বৰুৱা আপোনালোকৰ মাজলৈ অহা মোৰ আজি 4 বছৰ এতিয়া মই বৰমা নিবাসী মোৰ প্ৰকৃততে ঘৰ বিশ্বনাথ চাৰিআলি মোৰ কবিতাৰ শিৰোনাম পৰম শ্ৰীপুৰ দেৱালয়নি ৰেগা মানৱ তীৰ্থৰ দুৱাৰ দলিত শুনিছো আজি কোনোবা সুদূৰ আপোনতাৰ সুৰ গুণ গুণ ঋণিকি ঋণিকি বাজে যিনি সতৰু তাহানি যিনি অন্ধকাৰ আকাশ বতাহ মুখৰাজি বড়ো থলাই আফাতেৰে বড়ো মেচিং তিৱা কাৰ্বি দেউৰী ৰাভা গাৰু নেপালী আহোম চুতীয়া চাকমা ডিমাচা আদিবাসী কুচকলিতাৰে সমন্বয়ৰে বৰ সংখৰি স্বৰূপাৰ্থ বৰ অসমৰ ক্ষুদ্ৰ সংস্কৰণ পুণ্য তীৰ্থ তিমিৰ নাতিনী কালিমাৰ শ্ৰীপুৰ দেৱালয় ৰেঙানি পুণ্যভূমি পুৰাণ শ্ৰীপুৰ দেৱালয় আজি অভ্যুদয় প্ৰভাতী শেতম শ্ৰীভূমৰ ফুৰে ফুৰে বড়ো শিখৰে শিখলাৰ পাগুৰুম্মাৰ তালে তাল আকাশে বতাহে বাজি উঠিছে বড়ো সাহিত্যৰ জয় গান বৰ অসমৰ বিজয়ৰ গান আজি পুৰাণ শ্ৰীপুৰ বতাহত উৰিছে বড়ো থুনিয়াই ফিৰফিলা লগতে উৰিছে বৰুৱাই যে গাভৰুৰ যমুনা সাজে আগৰৰ নানা ৰঙীয়াৰ নাই পিন্ধি এয়া বড়ো ভাই ভনীৰ সমন্বয়ৰ সংস্কৃতি সুদূৰ বাক্সা ওদালগুৰি গোহাঁইগাঁও কোকৰাঝাৰ বাসী কাৰ্বি আংলং আৰু চিৰাঙৰ বাৰে ৰহণীয়া কৃষ্টি উত্তৰ ফুৰি দক্ষিণ ফুৰি নৈৰ সমন্বয়ৰ বুটি বুটি হাইনাক বৰবিধ ৰূপ বাগৰুম্মাৰ চেৱে চেৱে নাচে বাঢ়ে আৰু হাঁহে তুৰি পৰহত লুইতৰ বুকুত উত্তাল তৰংগৰাজি লাজকুৰীয়া বৰুৱাইজেৰ জিলচিৰ মাজেৰে ভুমুকিয়াই লাজুকিলতা বৰুৱন জালেৰে জুমৰাৰ আঁৰৰ পূৰ্ণিমাৰ জয়ী বাগৰুম্বা মই চাকলানাই তালে তালে চিফুং খাম চেৰজা জমাৰ সুৰে সুৰে বৈশাগু মেথাই আৰু দোমাচিৰ বাৰী ৰহণীয়া সুৰীয়া গীত পখিলা গাবৰু চিকৰি চিখলাৰ হাঁহি ধৰালৈ বৰদৈ চিখলা নামে আনন্দৰ বতৰালৈ বৈশাগু মই সোণাই হৈ পৰুৱঞ্জালি পৰুৱাই জেৰা প্ৰাণ প্ৰয়াসত প্ৰাণ পাল আপাতৰ সবাৰো কণ্ঠ সুশোভিত কৰিছে নানা ৰঙীয়াৰ নাইৰ হাজে আগৰীৰ বাৰে ৰহণীয়া কৃষ্টি ধন্য তুমি বড়ো জাতি ধন্য নৰনাৰী তোমাক হওক পুণ্যাত্মাৰ পদূলিতি প্ৰাণ পাই উঠি আজি পুৰাণ শ্ৰীপুৰৰ লগতে সমগ্ৰ নাতিদূৰৰ পাথৰপুৰি বেঙনাবাৰী ভালুক পাৰা আলেকজাৰবাসী বৰমাবাসী সত্য ভাতৃত্বৰ সমন্বয়ৰ সুতি সেই পুৰাণ শ্ৰীপুৰবাসী লক্ষ লক্ষ সতীৰ্থৰ স্মৃতিকুঠৰী তুমি হৈ ৰবা চিৰসজী প্ৰতিধ্বনিত আজি আকাশী বতাহ পৰ্বতে কন্দৰে তোমাৰ ব্ৰহ্মযজ্ঞ গায়ত্ৰী মন্ত্ৰ বড়ো ভাই ভনীৰ পাগৰুম্বৰ নৃত্য নজন্ত্ৰ